নমস্কার ম বাবু অসমবাসী ৰাইজলৈ অনুৰোধ থাকিল যে আমাৰ চেমেক্স ব্লগছ এইটো এটা ইউটিউব চেনেল চেমেক্সৰ তো আপোনালোক সকলোৱে এইটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব বুলি আশা কৰিছোঁ তাত ধুনীয়া ধুনীয়া অনুষ্ঠান পাব তাত গান পাব কিছুমান তাৰ ব্লগছবিলাক পাব সকলোৱে ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব বুলি আশা কৰিছোঁ মই গলপাৰিয়াৰ ল'ৰা লক্ষীপুৰৰ পৰা আমাৰ এক্টৰ এক্ট্ৰেছৰ প্ৰেক্টিচ চলি আছে তো আজি বাবুদাৰ থাৰ্ড ভিডিঅ' শ্বুটিং হ'ব ৰাংচাপাৰা গাঁৱত ভিডিঅ' চাই থাকক মজা লৈ থাকক ধুনীয়া লাগিছে না দলংখন চেলফি লৈ আছে নেকি নাই চেলফি লোৱা নাই ফটো লৈছো আমি এনে বহি আছো দিন চলি আছে আমি এইটো চাইডত পঢ়ি আছো বৰষুণ পৰি আছে চাওক বৰষুণৰ বতৰত মই নানুঠে মটৰত হেলমেট পিন্ধে গাড়ি চলাই আছে এইটো নাই তাতে আমি যাব লাগছে বলেন দাদা বলেন কি বলবো কখন আসলা এই এই যে কি রংজলির মধ্যে আসলা ভালো আছেন
ভালো আছেন বাকি রাইজ ভালো আছেন আপনারা এই যে আমরা শুটিং করতেছি আমরা চা বাগানের মাঝখানে আছি এখন খোজকাঢ়ি যাই থাকিব মই এনেকে গৈ থাকিব মই এনেকে উঠাই দিম টাটা বাই বাই নাকি শুটিং শেষ না আজি হ্যাঁ আজির বাবে হ্যাঁ।